ফ্রেন্ডস, আপনি আপোনাৰ 9 বোর্ড বা 10 বোর্ডৰ এক্সাম, ক্লাছ 9-10ৰ এক্সাম, বা আপুনি পিছফালে কম্পিটিটিভ এক্সামেই দিব যাওক, বা ভৱিষ্যতত আপুনি যিকোনো গভৰ্ণমেণ্ট এক্সামেই এপিয়াৰ নহওক কিয়, সকলোতে সকলোৱে কোৱা এটা কথা শুনিব যে NCERT বুক প্ৰথমে পঢ়িব লাগে। প্ৰথমে NCERT বুককেইখন পঢ়ি ল'ব লাগে, তাৰপিছতহে ৰেফাৰেঞ্চ বুক পঢ়িব লাগে। তো কাৰণটো কি বাৰু? সকলোৱে কিয় এনেকৈ কয় যে NCERT বুককেইখন আগে পঢ়িব লাগে আৰু বাকী পিছত, আৰু NCERT বুককেইখন বহুত দৰকাৰী হয়। তো আজি এই ভিডিঅ'টোত NCERT বুক কিয় পঢ়িব লাগে আৰু কেনেকৈ পঢ়িব লাগে, প্ৰপাৰলি NCERT বুক কেনেকৈ পঢ়িলে আপোনাৰ লাভ হ'ব, সেইখিনি লৈ আপোনালোকৰ মাজত মই উপস্থিত হৈছোঁ। আহক ভিডিঅ'টোৰ মূল লক্ষ্যলৈ আগবাঢ়ো। প্ৰথমে NCERT কি সেইটো জানি লওঁ আহক। NCERT হ'ল নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং, এইটো হ'ল NCERTৰ ফুল ফৰ্ম। NCERT এটা অট'নমাছ অৰ্গেনাইজেশ্যন গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ, ভাৰত চৰকাৰৰ অধীনস্থ এটা স্বতন্ত্ৰ অৰ্গেনাইজেশ্যন হ'ল NCERT, আৰু এইটো এষ্টাব্লিছ হৈছিল 1 ছেপ্টেম্বৰ 1961ত। মনত ৰাখিব, GK পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হয়। আৰু ইয়াৰ অবজেক্টিভ কি, NCERTৰ মেইন লক্ষ্য কি আছিল? ইয়াৰ মেইন লক্ষ্য হ'ল এডুকেশ্যনেল ৰিচাৰ্চ, এডুকেশ্যনৰ ফিল্ডত কি বস্তু ষ্টুডেণ্টক দিলে ভাল হ'ব, কি বস্তু এডুকেশ্যনৰ ক্ষেত্ৰখনৰ আগুৱাই লৈ যাব পাৰিব, এই সকলোবোৰ ৰিচাৰ্চ কৰা। নেক্সট, এক্সপেৰিমেণ্টেশ্যন অফ ইনোভেটিভ আইডিয়াজ এণ্ড প্ৰেক্টিচেছ। আৰু সদায়তো আমাৰ পুৰণা ছিষ্টেম এটাত এডুকেশ্যন দি থাকিলে নহ'ব, চ' নতুন ছিষ্টেম এটাত এডুকেশ্যন দিবৰ বাবে এডুকেশ্যনৰ নতুন ফিল্ডখনত সেই নতুন ক্ৰিয়েটিভ আইডিয়াবোৰ আনিবলৈ, সেই ক্ৰিয়েটিভ আইডিয়াবোৰৰ প্ৰেক্টিচ কৰা, সেই ক্ৰিয়েটিভ আইডিয়াবোৰৰ এক্সপেৰিমেণ্ট কৰা, এই সকলোবোৰ হ'ল NCERTৰ মেইন লক্ষ্য। নেক্সট, NCERTৰ হেডকোৱাৰ্টাৰ হ'ল নিউ দিল্লী। নিউ দিল্লীত আছে বৰ্তমান NCERTৰ হেডকোৱাৰ্টাৰ। আৰু NCERT কি কৰে? NCERTৰ মেইন কাম হ'ল আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্ট যি আছে, চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টক যিকোনো একাডেমিক মেটাৰত বা আৰু স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত এচিছ কৰা আৰু এডভাইচ কৰা, মানে সহায় কৰা আৰু উপদেশ দিয়া, সেইটো হ'ল NCERTৰ মূল লক্ষ্য। আৰু এইখিনি হ'ল NCERTৰ বিষয়ে প্ৰধান কথা। নেক্সট, NCERT বুক, হোৱাই NCERT বুক, NCERT বুক কিয় দৰকাৰ? ফাৰ্ষ্ট অফ অল, আপুনি যদি ক্লাছ 9-10ৰ ষ্টুডেণ্ট হয় তেতিয়াহ'লে লেংগুৱেজটো প্ৰথমে আটাইতকৈ ডাঙৰ কথা। কাৰণ আপুনি যি লেংগুৱেজতে নপঢ়ক কিয়, যদি আপুনি লেংগুৱেজটো বুজি নাপায়, আপুনি যদি বস্তুখিনি বুজি নাপায় ফাৰ্ষ্ট, তেতিয়াহ'লে আপুনি লিখিব নোৱাৰিব। চ' লেংগুৱেজ পইণ্ট অফ ভিউৰ পৰা NCERTৰ বুকবুকৰ লেংগুৱেজবোৰ বহুত চিম্পল আৰু নট এক্সেক্টলি চিম্পল, ইজি আৰু মানে ষ্টেণ্ডাৰ্ড হয়, এটা ভাল লেভেলৰ লেংগুৱেজ হয় এই NCERT বুকছৰ লেংগুৱেজ। আৰু যদি আপুনি কম্পিটিটিভ এক্সামৰ ফালৰ পৰা চাব যায় তেতিয়াহ'লে কম্পিটিটিভ এক্সামত অভিয়াছলি হাৰ্ড লেভেল লাগিব, কুৱেশ্যন বহুত হাৰ্ড আহে। অলদো আমি যদি ফাৰ্ষ্ট বেচিক বস্তুখিনি আগে জানি লওঁ NCERT বুকৰ পৰা, তেতিয়াহ'লে পিছত এডভান্স বুকবোৰ পঢ়াত আমাৰ বহুত বেছি সুবিধা হয়। নেক্সট, ইনফৰমেশ্যন যিবোৰ NCERT বুকত থাকে সেইবোৰ অথেণ্টিক হয় আৰু জেনেৰেলি ৱেল ৰিচাৰ্চড হয়। ৱেল ৰিচাৰ্চ মিনছ ইয়াত এখন কমিটি থাকে, সেই কমিটিখনে প্ৰত্যেকখন বুকৰে বিভিন্ন ক্ষেত্ৰবোৰ ৰিচাৰ্চ কৰে। ৰিচাৰ্চ কৰি পেলাই কিমানখিনি ভাল, কিমানখিনি বেয়া, কিমানখিনি দিয়াটো দৰকাৰ, কিমানখিনি দিয়াটো উচিত, সেই গোটেইবোৰ ৰিচাৰ্চ কৰি পেলাই, গৱেষণা কৰি পেলাই সেই কিতাপখনত দিয়ে, সেই ডাটাবোৰ দিয়ে। আৰু ইনফৰমেশ্যনবোৰ অথেণ্টিকৰ মিনিংটো হ'ল ইয়াত কোনো ধৰণৰ এনেকুৱা ইনফৰমেশ্যন নাথাকে যিবোৰ মানে ইয়াৰ পৰা উঠালে কপি পেষ্ট কৰা টাইপৰ ইনফৰমেশ্যন ইয়াত নাথাকে। আৰু এইখন যিহেতু গভৰ্ণমেণ্টৰ বুক হয়, মানে গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন এটাৰ বুক হয়, গতিকে ইয়াৰ যিবোৰ ডাটা থাকে এই ডাটাবোৰ চব এক্সাম, যিমান এক্সাম আছে সকলো এইবোৰ এক্সামতে এপ্লিকেবল হয়। আৰু ইভালুৱেশ্যন সদায় NCERT বুকছবোৰৰ ওপৰত ডিপেণ্ড কৰি পেলাই বেছিকৈ কৰে। নেক্সট, এভেইলেবল অনলাইন, ইজি এণ্ড ফ্ৰী। আপুনি যদি NCERT ৱেবছাইটত যায়, NCERTৰ ৱেবছাইটত গ'লে আপুনি তাত পাই যাব বুক ছেকশ্যন এটা, সেই বুক ছেকশ্যনত যায় আপুনি তাৰ পৰা বুকবোৰ ডাউনলোড কৰি ল'ব পাৰে। আৰু ইয়াত সম্পূৰ্ণৰূপে ফ্ৰী PDF, যদি আপোনাৰ তাকে PDF লাগে তেতিয়াহ'লে PDFও ডাউনলোড কৰি ল'ব পাৰে, আৰু যদি আপোনাৰ Amazon Kindle ডিভাইচ আছে তেতিয়াহ'লে আপুনি তাতো ডাউনলোড কৰি পঢ়িব পাৰে। আৰু NCERT বুকবোৰ সচৰাচৰ ইজি হয়, মানে সকলোৱে, সকলো লেভেলৰ মানুহে বুজি পোৱা ধৰণৰ হয়। নেক্সট, CBSEৰ লগত NCERTৰ কি ৰিলেশ্যন, আৰু বেলেগ ষ্টেট বোৰ্ডৰ লগত NCERTৰ কি ৰিলেশ্যন? আমাৰ
অসমৰ যদি ক'ব যাওঁ, ক্লাছ টেনৰ বোৰ্ড ছেবা আৰু আমাৰ চেণ্ট্ৰেল লেভেলত চাব গ'লে CBSE। এই CBSE আৰু ছেবাই যিবোৰ এক্সাম কণ্ডাক্ট কৰে, ছাপ'জ 9-10ৰ এক্সাম, সেইবোৰত সদায় NCERT বুকৰ বাহিৰত এটা ৱৰ্ডো কৰিব পৰাই নিদিয়ে। সদায় গোটেই NCERT বুককেইখন ফ'ল' যদি কৰে, একদম NCERT বুকৰ ইটছ এণ্ড এভৰি পইণ্ট যদি আপুনি ভালকৈ আণ্ডাৰষ্টেণ্ড কৰিব পাৰে, তেতিয়াহ'লে সেই আপোনাৰ সেইটো এক্সামত সফলতা নিশ্চিত। কাৰণ CBSE আৰু এটা কথা, CBSE আৰু ছেবাই অলৱেজ সিহঁতে যেতিয়া ইভালুৱেশ্যন কৰে, ইভালুৱেশ্যন কৰাৰ টাইমত যিখন তেওঁলোকৰ মাৰ্কিং স্কিম থাকে, মাৰ্কিং স্কিমবোৰ অলৱেজ NCERTৰ যিবোৰ বুক আছে তাৰে ওপৰত বেছ কৰি পেলাইহে মাৰ্কিং স্কিমবোৰ বনায়। চ' বোৰ্ড এক্সামৰ ফালৰ পৰা চাব গ'লে NCERT বুক ইজ মষ্ট এচেঞ্চিয়েল। নেক্সট কুৱেশ্যন, যিবোৰ টপ লেভেল এক্সাম আছে, UPSC এক্সাম হওক বা আপোনাৰ চেণ্ট্ৰেল টেট হওক বা সেনেকুৱা ধৰণৰ যিবোৰ হায়াৰ লেভেলৰ এক্সাম আছে, সেইবোৰ হায়াৰ লেভেলৰ এক্সামত ষ্টেটিক জিকে যিবোৰ থাকে, যিবোৰ কোনো এনে চেঞ্চ নহয়, সেই ষ্টেটিক জিকেৰ কুৱেশ্যনবোৰ মেক্সিমাম NCERT বুকৰ পৰা আহে, মেক্সিমাম। আৰু NCERT বুকৰ সদায় আপডেটেড ভাৰ্চনটোৰ পৰাহে আহে, এইটো কথা মনত ৰাখিব লাগিব। নেক্সট ষ্টেটিক কুৱেশ্যনৰ কথাটো মই কৈ দিলোঁ, যিমান ষ্টেটিক কুৱেশ্যন আছে আমাৰ হাই লেভেল এক্সামৰ কাৰণে, সকলোবোৰ NCERT বুকৰ পৰা কভাৰ কৰিব পাৰি। নেক্সট হ'ল আপডেটেড NCERT ভাৰ্চেছ অ'ল্ড NCERT। মনত ৰাখিব, NCERT বুকখন পঢ়াৰ আগতে যাতে আপুনি যিখন কিতাপ পঢ়ি আছে NCERTৰ, সেইখন যাতে পুৰণা প্ৰিণ্ট নহয়, যাতে সেইখন একদম ৰিচেণ্ট প্ৰিণ্টে হয়, সেইটো কথা মনত ৰাখিব। কাৰণ কেতিয়াবা এনেকুৱা হয়, বহুত ষ্টুডেণ্টে অ'ল্ড প্ৰিণ্ট এখন পঢ়ি থাকে। অ'ল্ড প্ৰিণ্ট এখন পঢ়ি থাকিলে কি হয়, কুৱেশ্যন আহে নতুন প্ৰিণ্টখনৰ পৰা, লাষ্টত ভাবে যে এইটোতো আউট অফ চিলেবাছ আহি গ'ল, এইটোতো কিতাপৰ পৰা বাহিৰত আহি গ'ল, মই কোৱা কথাবোৰতো এনেই গ'ল, সেনেকুৱাকৈ ভাবিব পাৰে। চ' সদায় মনত ৰাখিব, আপুনি পুৰণা NCERT কিতাপ নপঢ়িব, সদায় নতুন আৰু আপডেটেড যিকেইখন NCERT কিতাপ আছে সেইকেইখন পঢ়ক। আৰু যদি আপোনাৰ হাতত পুৰণা কিতাপ অলৰেডি আছে কিন্তু আপুনি আপডেটেড NCERT বা নতুনখন কিনিব নিবিচাৰে বা পইচাৰ প্ৰব্লেম, তেতিয়াহ'লে এটা কাম কৰিব পাৰে, অনলাইন যাওক। অনলাইন যাই নতুন যিটো ভাৰ্চন আছে সেইটো ডাউনলোড কৰক, নতুবা ই পাঠশালা নামৰ এটা এপ আছে, ই পাঠশালা নামৰ এপটো মোবাইলত ডাউনলোড কৰি লওক। ডাউনলোড কৰি পেলাই তাত নতুন যিখিনি এড হৈছে সেইখিনিয়ে সৰুকৈ নোট বনাই পেলাই চেপ্টাৰ ৱাইজ লিখি লওক, হৈ গ'ল আপোনাৰ কাম শেষ তাত। ইমান নেক্সট NCERT বুক আপুনি পঢ়িব কেনেকৈ লাগে চাওক। NCERT বুকখন সচৰাচৰ বহুতে একো বুজিব নোৱাৰে তৎক্ষণাত, মানে বহুত বৰিং পায় ফাৰ্ষ্ট অফ অল। ইয়াৰ কাৰণটো কি চাব, প্ৰথমে NCERT বুকখনত যিবোৰ ডাটা থাকে সেইবোৰ এটা এক্টিভিটি ৱাইজত ভগোৱা থাকে, মানে কাম এটা কৰিলে আপোনাৰ ৰিলেটিভ ৰিয়েল লাইফৰ এক্টিভিটিৰ লগত ৰিলেট কৰি পেলাই টপিকবোৰ দিয়া থাকে। চ' বহুতে সেই এক্টিভিটিবোৰ বুজিব নোখোজে, ডাইৰেক্ট ডেফিনেশ্যন টাইপত যাব খোজে, সেইকাৰণে NCERT বুক প্ৰথমে বহুত বৰিং পায় আৰু প্ৰব্লেম পায়। NCERT বুক পঢ়াৰ কেইটামান ৱে আছে, সেইকেইটা মই আপোনালোক ক'বলৈ ওলাইছোঁ। ফাৰ্ষ্ট হ'ল ছাবজেক্ট ৱাইজ ৰিডিং। ছাবজেক্ট ৱাইজ ৰিডিং মিনছ, এইটো যদি ধৰক আপুনি কিবা এটা এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, ছাপ'জ আপুনি 9 বোৰ্ড ক্লাছ 9 পাইছে বা নতুনকৈ ক্লাছ 10 পাইছে, তেতিয়াহ'লে আপুনি ক্লাছ 10ৰ নতুন চেপ্টাৰ এটা পঢ়াৰ আগতে এবাৰ এটা কাম কৰিব, ক্লাছ 9, ক্লাছ 8, ক্লাছ 7, সেই গোটেইকেইটা ক্লাছত সেই টপিকটো, ছাপ'জ ক্লাছ 10ৰ মেটেল এণ্ড নন মেটেলছ, এই মেটেল এণ্ড নন মেটেল চেপ্টাৰটো হয়তো 9তো অলপমান কিবা কানি পাব পাৰে তাত, বা ক্লাছ 8তটো ডাইৰেক্ট মেটেল এণ্ড নন মেটেল বুলি এটা চেপ্টাৰেই আছে, তেনেকৈ আপুনি আগৰ ক্লাছকেইটাতো পাব পাৰে। চ' আপুনি এটা কাম কৰিব যে এই আগৰ যিবোৰ ক্লাছৰ কিতাপ আছিল সেইবোৰ উঠাই সেই চেপ্টাৰটো ফাৰ্ষ্ট পঢ়ি লওক, সেই চেপ্টাৰটো পঢ়ি উঠি পেলাই 10টো বা 9টো আৰম্ভ কৰক। আৰু যদি আপুনি কিবা এটা জবৰ কাৰণে প্ৰিপেয়াৰ কৰিব ওলাইছে, তেতিয়াহ'লে ছাপ'জ কিবা এটা স্পেচিয়েল টপিক, ছাপ'জ ফটোচিন্থেছিছ টপিকটো যদি আপুনি পঢ়িব ওলাইছে, তেতিয়াহ'লে ক্লাছ 6ত কি আছে সেইটোৰ ওপৰত, ক্লাছ 7ত কি আছে, দেন ক্লাছ 8ত কি আছে, দেন ক্লাছ 9, ক্লাছ 10, গোটেইকেইটাত কি আছে, সেই ছেম টপিকটো গোটেইকেইটাত পঢ়ি যাওক। ক্লাছ প্ৰথমতে ক্লাছ 6 শেষ কৰক, দেন 7, দেন 8, দেন 9, দেন 10, আৰু নোট বনাই যাওক একেলগে। এইখিনি হ'ল এটা প্ৰথম উপায় ছাবজেক্ট ৱাইজ ৰিডিং কৰা। আৰু
ছাবজেক্ট ওয়াইজ রিডিংৰ আৰু এটা কথা হ'ল কি আপুনি যিকোনো এটা ছাবজেক্ট ছাপোজ ছায়েঞ্চটো পঢ়িব ওলাইছে তেতিয়াহ'লে আপুনি ছায়েঞ্চটোৱে পঢ়ি যাওক গোটেইকেইখনৰ ছায়েঞ্চটো শেষ কৰি লওক এশ এটা ক্লাছৰ ছায়েঞ্চ পঢ়িলে এটা ক্লাছৰ ছ'চিয়েল পঢ়িলে এনেকৈ নকৰিব নেক্সট হ'ল বাই ফাইণ্ডিং আউট কুৱেশ্যন এনচাৰৰ প্ৰচেছটো হ'ল কি আপুনি ছাপোজ এটা চেপ্টাৰ পঢ়িলে সেই চেপ্টাৰটো পঢ়ি উঠি তাত এটা পেৰেগ্ৰাফ পঢ়ি ল'লে পেৰেগ্ৰাফটোত আপুনি প্ৰথমে তাত পঢ়ি পেলাই যিখিনি বুজি পালে সেইখিনিত এটা দুটা কিবা কুৱেশ্যন পালে সেই কুৱেশ্যনটো আপুনি নোট ডাউন কৰি থওক সেনেকৈ আপুনি পঢ়িলে অলপমান আপোনাৰ মনোযোগ ভালকৈ বহিব নেক্সট চেপ্টাৰ ৱাইজ মই ছাবজেক্ট ৱাইজৰ লগত একচুৱেলি চেপ্টাৰ ৱাইজটো কৈয়ে দিলোঁ নেক্সট কুৱেশ্যন ফাৰ্ষ্ট অ'কে কুৱেশ্যন ফাৰ্ষ্ট এপ্ৰ'চ যিটো আছে এইটো মোৰ আটাইতকৈ ফেভৰাইট মেথড এই কিয় চাব যদি আপুনি এটা কাম কৰে মানে আপুনি ধৰক কিবা এটা কাম কৰিব ওলাইছে কিবা এটা কাম কৰিব ওলালে সেই কামটো আপুনি কিয় কৰিব আৰু সেই কামটো কৰাৰ মানে কৰিবৰ বাবে আপোনাক লাষ্ট কি পাব আপুনি সেই কামটো কৰি পেলাই সেইখিনি যদি আগতীয়াকৈ গম পায় তেতিয়াহ'লে আপোনাৰ কামটো কৰাৰ অলপমান উৎসাহটো বেছিকৈ থাকে চ' আপুনি যদি এন চি আৰ টি বুকখনৰ চেপ্টাৰ এটাৰ যিকোনো এটা চেপ্টাৰৰ লাষ্টত যিখিনি কুৱেশ্যন থাকে সেই লাষ্টৰ কুৱেশ্যনখিনি যদি আপুনি আগে চাই লয় তেতিয়া গম পাব যে সেই চেপ্টাৰটো পঢ়ি উঠি পেলাই আপুনি কি কি পইণ্ট পাব সেই পইণ্টখিনি তেতিয়া লিষ্টেড আউট কৰি পেলাই আপুনি একেলগে পঢ়ি যাই থাকিব পাৰে লগতে সেই কুৱেশ্যনকেইটাৰ লগত ৰিলেটেড আপোনাৰ আৰু বহুতকেইটা কুৱেশ্যন ওলাই যাব আল্টিমেটলি আপোনাৰ এটা ভাল ব্ৰড ষ্টাডি হৈ গ'ল সেইটো ইয়াত তেতিয়া আপোনাৰ এটা ডাঙৰ কনচেপ্ট এটা বহুত ভাল কনচেপ্ট এটা মাইণ্ডত ৰৈ যায় আৰু সদায় মনত ৰাখিব যিকোনো কম্পিটিটিভ এক্সামত প্ৰায় 60% কুৱেশ্যন অলমষ্ট ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈ যিখিনি বুক থাকে সেইখিনিৰ পৰাই আটাইতকৈ বেছিকৈ আহে নেক্সট কেইটামান মনত ৰাখিব লগা পইণ্ট যিটো এন চি আৰ টি পঢ়াৰ টাইমত এন চি আৰ টি বুক যদি আপুনি পঢ়িব ওলাইছে তেতিয়াহ'লে এন চি আৰ টি বুক পঢ়াৰ টাইমত কেইটামান মনত ৰাখিব লগা পইণ্ট আপোনাক কৈছোঁ প্ৰথমতে কুৱেশ্যন চেপ্টাৰ এণ্ডিঙৰ কুৱেশ্যন ৰিড কৰি ল'ব যিটো মোৰ ফেভাৰেট মেথড আপোনাক আইডিয়াটো দিছোঁ এপ্লাই কৰি চাওক কমেণ্টত নিশ্চয় জনাব যদি আপোনাৰ কিবা বেলেগ ফেভাৰেট আইডিয়া আছে বা বেলেগ ইনোভেটিভ আইডিয়া আছে এন চি আৰ টি বুক পঢ়াৰ তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাব নেক্সট টেক নোটছ হোৱাইল ৰিডিং ডেম অ'কে এইটো ভুল হৈ গ'ল যেতিয়া আপুনি পঢ়ি থাকিব কিতাপখন সেই টাইমত নোট বনাব অ'কে আৰু এটা কথা নোট বনোৱাৰ টাইমত আপুনি ফাৰ্ষ্ট যেতিয়া পঢ়িব প্ৰথমবাৰ পঢ়োঁতে নোট নবনাব কাৰণ প্ৰথমবাৰ পঢ়োঁতে আপুনি বুজিব চেষ্টা কৰিব যদি প্ৰথমবাৰত আপুনি নোট বনোৱা ট্ৰাই কৰে তেতিয়াহ'লে আপোনাৰ মাইণ্ডটো গোটেইখিনি নোটতে ৰৈ যাব আৰু তেতিয়া আপুনি হয়তো ভালকৈ কনচেনট্ৰেট কৰি মেইন কনচেপ্টখিনি বুজি নাপাবও পাৰে চ' প্ৰথমবাৰ আপুনি পঢ়ি ল'ব প্ৰথমবাৰ পঢ়িলে উঠি ছেকেণ্ডবাৰ আৰু থাৰ্ডবাৰ যেতিয়া পঢ়িব তেতিয়াহে আপুনি নোট বনাব আৰু যেতিয়া আপুনি নোট বনাব তেতিয়া পিছত আপুনি ৰিভাইজ কৰিবৰ কাৰণে এইটো বহুত বেছি ইজি হৈ যাব নেক্সট এন চি আৰ টি বুকছ বেলেগতকৈ কিয় প্ৰিফাৰ কৰিব লাগে সেইটো মই আগতে ক'লোঁ প্ৰথমে বেলেগ কিতাপ পঢ়াৰ আগত এন চি আৰ টি বুক এখন পঢ়ি ল'ব এন চি আৰ টি বুকখন পঢ়িলে তেতিয়া আপোনাৰ সেই টপিকটোৰ ওপৰত বেছিক আইডিয়াখিনি বহুত বহুত ভালকৈ ক্লিয়াৰ হৈ যাব নেক্সট অল কিৱৰ্ডছ মাষ্ট বি নোটেড কিৱৰ্ডছ মিন এন চি আৰ টি বুকখনত আপুনি এনেকুৱা কিছুমান বস্তু পাব য'ত বহুত বেছি চেণ্টেন্স বা বহুত বেছি ডেছক্ৰাইব কৰি একো দিয়া নাথাকে কিন্তু তাত কিছুমান কিৱৰ্ড কিছুমান সৰু সৰু ৱৰ্ড দিয়া থাকে আৰু সেই ৱৰ্ডকেইটাৰ পৰা ডাঙৰ ডাঙৰ কুৱেশ্যন আহি যায় কেতিয়াবা গতিকে সকলোবোৰ কিৱৰ্ড এনেকুৱা এটা পইণ্টত বহুত বেছি ডেছক্ৰাইব কৰিব পাৰে যিবোৰ ৱৰ্ড আছে সেই ৱৰ্ডবোৰ আপোনালোকে নোট ডাউন কৰি যাব আৰু যেতিয়া সেইখিনি নোট ডাউন কৰি যাব তেতিয়া আপোনালোকে গম পাব সেই পইণ্টৰ পৰা কিবা কুৱেশ্যন আহিব পাৰে নেকি আৰু সেই পইণ্টৰ পৰা ৰিলেটেড বস্তুবোৰ আপুনি বেলেগত এন চি আৰ টি কিতাপখনত নাথাকিলে বেলেগত হ'লেও পঢ়ি যাব পাৰিব আৰু ট্ৰাই টু মেক কুৱেশ্যন এইটো স্পেচিয়েলি ফৰ বোৰ্ড কেণ্ডিডেট যোনে ক্লাছ নাইন বা টেনৰ বা ইলেভেন টুৱেলভৰ বোৰ্ড এক্সাম দিব তেওঁলোকৰ বাবে যেতিয়া এন চি আৰ টি বুকখন পঢ়িব তেতিয়া এন চি আৰ টি বুকখনৰ পৰা আপুনি নিজাকৈ কুৱেশ্যন উলিয়াবৰ কাৰণে ট্ৰাই কৰিব আৰু আপুনি যেতিয়া নিজাকৈ কুৱেশ্যন উলিয়াব ট্ৰাই কৰিব তেতিয়া আপোনাৰ লাভ দুগুণে হ'ব বহুত বেছি হ'ব আৰু লাষ্ট বাট নট দ্য লিষ্ট এটা স্পেচিয়েল টাইম টেবুল বনাই ল'ব ছাপোজ আপুনি বোৰ্ড এক্সাম দিছে বা বোৰ্ড এক্সাম দিব ওলাইছে আপোনাৰ ক্লাছ টেনৰ বা টুৱেলভৰ তেতিয়াহ'লে আপোনাক কওঁ যে প্ৰথমে আপুনি কিমান দিনৰ ভিতৰত কিমান উইকৰ ভিতৰত কিমান দিনৰ ভিতৰত আপুনি এন চি আৰ টি বুকখিনি পঢ়া শেষ কৰিব সেইটো প্ৰথমে চাই ল'ব ছাপ'জ আপুনি
ভালকৈ প্ৰিপেয়াৰ কৰিব ষ্টাৰ্ট কৰিছে অক্টোবৰ মানৰ পৰা, তেতিয়াহ'লে 3 মাহমানৰ ভিতৰত NCERT বুকখিনি পঢ়ি শেষ কৰি লওক, আৰু তাৰে পিছত বেলেগ ৰেফাৰেঞ্চ বুক পঢ়িব। লগতে আপোনাৰ গভৰ্ণমেণ্ট এক্সামৰ ক্ষেত্ৰতো আপুনি যদি কিবা গভৰ্ণমেণ্ট এক্সাম দিব ওলাইছে, তেতিয়াহ'লে আপুনি ফাৰ্ষ্ট NCERTৰ বুকখিনি পঢ়ি ল'ব। NCERTৰ বুকখিনি 2 মাহমানৰ ভিতৰত শেষ কৰি লৈ পেলাইহে বেলেগ এডভান্স টাইপৰ বুকবোৰ পঢ়িব। তো আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক নিশ্চয় লাভান্বিত কৰিলে। তো ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ, আৰু ভিডিঅ'টো কেনে পালে কমেণ্টত জনাব নাপাহৰিব। আৰু আপোনালোকৰ যদি এই ভিডিঅ'টোৰ ওপৰত কিবা কমেণ্ট আছে তেতিয়াহ'লে নিশ্চয় জনাব, আৰু কিবা যদি আপোনালোকৰ আইডিয়া থাকে কিবা বেলেগ টপিকৰ ওপৰত ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্টত জনাবলৈ নিশ্চয় নাপাহৰিব, আৰু লাইক বুটামটো প্ৰেছ কৰিব, লগতে ছাবস্ক্ৰাইব, আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত কাষত থকা বেল বুটামটো দবাই দিব। থেংক ইউ, লাৰ্ণ ইউ, বি ইউ।